লকডাউনের সময়খিনিত ঘরতে থাকে নিজস্ব প্রতিভাৰে বিভিন্ন কামৰ দ্বারা উজলিছে বিভিন্নজন। করোনা মহামারীর বাবে রাজ্যের আন আন ক্ষেত্রসমূহৰ লগতে ভ্রাম্যমান থিয়েটারেও আধাতে সামৰিবলগা হৈছে কাম কাজ। অসমৰ ভ্রাম্যমান জগতৰ এজন জনপ্রিয় অভিনেতাই লকডাউনৰ সময়ত কিদৰে অতিবাহিত করলে সেই সন্দৰ্ভত চাওক আমাৰ এক বিশেষ প্রতিবেদন। খেতি পথাৰত লাগি আছো, লকডাউনৰ নীতি নিয়ম পালন কৰি ঘৰতে আছো। সেইকাৰণে সৰুকে এডোখৰ ঠাই নিৰ্বাচন কৰি ইয়াৰ ৰবি শস্য কৰিছোঁ আৰু এনেকৈ সময়বোৰ পাৰ কৰিছোঁ। লকডাউনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছোঁ, কৰোণাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছোঁ যে মহামাৰী কৰোণাই বিশ্ব ত্ৰাসৰ সৃষ্টি কৰিছে, মানুহৰ জীৱন বিপন্ন হৈ গৈছে। গতিকে এই মহামাৰীৰ পৰা বাচিবলৈ আমি ঘৰতে থাকিব লাগিব, নিজকে বচাই চলিব লাগিব। কিন্তু সময়বোৰ পাৰ কৰোঁ কেনেকৈ, কিবা এটাতো কৰিবই লাগিব। ভাবিলোঁ এনেকৈ খেতি পথাৰ দৰা কৰোঁ, ৰবি শস্য কৰোঁ। বহুদিন কৰা নাই, আজি 15 বছৰ বাহিৰত নাটক কৰি ঘূৰি ফুৰিছোঁ। গতিকে ঘৰৰ কামৰ লগত পৰিচয় নোহোৱা হৈছিল, কিন্তু এইকেইটা দিনত বহুত কথা শিকিলোঁ, বহুত শিকালে, কৰিবলৈ আগ্ৰহ জন্মিল, সময়বোৰ পাৰ হ'ল। আৰু এই লকডাউনৰ সময়খিনিক ধৰি ৰখাৰ এটা বিনম্ৰ প্ৰয়াস কৰিছোঁ। হৈছেগৈ, অলপ অলপকৈ আগবাঢ়িছে, লাগি আছো, কষ্ট কৰিছোঁ আচলতে। আৰু মোৰ এই কামখিনিক সঁহাৰি জনাইছে মোৰ শ্ৰীমতী ৰিংকুমণি দত্তই, যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছে, কাৰণেহে আচলতে এয়া সম্ভৱ হৈছে। আৰু এনেদৰে সময়বোৰ পাৰ কৰিছোঁ, নাজাই নোপোৱাই হয়, মাজে মাজে আমনিও লাগে, নাটক কৰা মানুহ। কবিতা পাঠ কৰিছোঁ দুই এজন বন্ধুৰ তাগিদাত, আৰু মাজে মাজে নাটকৰ সংলাপো আওৰাওঁ অকলে থাকিলে। এনেদৰে হয়। এইজন হৈছে সুদক্ষ নিপুণ বোলছবি তথা ভ্রাম্যমান অভিনেতা শ্রীমন্ত মাধব দত্ত। গোলাঘাট জেলার এগারী অভিনেতায় কেবাখনো বোলছবি তথা আগশারীর ভ্রাম্যমান থিয়েটারত অভিনয়ের যোগেদি মন মুহিবলে সক্ষম হয়েছে সকলরে। কিন্তু খুমটাই সমষ্টির এলেংমরিয়া গাঁর নির্বাসী শ্রীমন্ত মাধব দত্তই কিছু যুগান্তর কর্মরে পার করলে তলাবন্ধর সময়। লকডাউনের সময়খিনিতে ঘরের বাইরেতেই বিভিন্ন রবি শস্যর কৃষি করাত ব্যস্ত হয়ে পড়ছে এইজন জনপ্রিয় অভিনেতা। কবিতা আবৃত্তি, চুটি ছবি নির্মাণ আদির জড়িয়তেও অব্যাহত রাখিলে সৃষ্টিশীলতা। প্রায় 15 বছৰৰ পাছত এনেদরেই রঙালাও, জিকা, বেঙেনা, তিয়হ, জলকীয়া, হালধি, আদা, ভেন্দি ইত্যাদি খেতি করাত ব্যস্ত হয়ে উদযাপন করলে লকডাউনের সময়খিনি। তেওঁ করা শস্যসমূহ লহপহকৈ বাহি অহাত আনন্দিত হয়ে পড়ছে এতিয়া অভিনেতাজন। কৃষি সমান্তরালভাবে কেইবাটাও কবিতা আবৃত্তি করেছে লকডাউনের সময়খিনিত। নমস্কার, মই শ্রীমন্ত মাধব দত্ত, কবি কনকচন্দ ৰয়দেৱৰ এটি কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটোৰ নাম জুই। সকলোতে আছে জুই, জ্বলি উঠাৰ জোখাৰে য'ত উত্তাপ নাই তাতো আছে জুই। জুই জ্বলে, জুই নুমে, জুয়ে অস্তিত্বৰ অৱসান আনে। আমি যি কাৰণতে জুই নজ্বলাওঁ লাগিলে সেই জুয়ে আমাক দিয়ে কেৱল ছাই, য'ত পুনৰ জ্বলি উঠাৰ উত্তাপ কোনো নাই। যদি আমাক জাতি লাগে, যদি আমাক গোষ্ঠী লাগে, ছাই হ'বলৈ কিয় লাগে? ছাইৰ কোনো জাতি নাই, ছাইৰ কোনো গোষ্ঠী নাই। সকলো জাতি জ্বলিলে হ'ব ছাই, সকলো গোষ্ঠী জ্বলিলে হ'ব ছাই, জুইৰ শেষ পৰিণতি মানেইতো ছাই। তাৰ উপৰিও চতুৰ্থ পৰ্যায়ৰ লকডাউনে কিছু শিথিলতা আনি দিয়াত এজন শিল্পীৰ দুৰ্দশাৰ কাহিনীৰ আধাৰত নিৰ্মাণ কৰি উলিয়ালে এখন চুটি ছবি। গাঁৱৰে দুজন যুৱকক মোবাইল কেমেৰাৰ সহায়তে গাঁৱতে দৃশ্য গ্ৰহণ কৰি ভগৱানৰ নামৰ
ভগৱান নামৰ স্মৃতিছবিখন নিৰ্মাণ কৰিলে শ্ৰীমন্ত মাধৱ দত্তই। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ৰাইজৰ সমাদৰ লাভ কৰিলে স্মৃতিছবিখনে। এনেবোৰ সৃষ্টিশীল কামৰ জৰিয়তে লকডাউনৰ সময়ত উদযাপন কৰা চৰ্চিত হৈ পৰিছে এইজন জনপ্ৰিয় অভিনেতা। উল্লেখযোগ্য যে চৌদিশে ৰাইজৰ বিশৃংখলতাই এই বিভীষিকাক অধিক আতংকিত কৰি তোলাৰ সময়তেই এনেবোৰ যোগাত্মক কৰ্মৰ মাজেদি এইগৰাকী অভিনেতা সমাজৰ বাবে হৈ পৰিছে দিক নিৰ্দেশক। আচলতে বিশ্ব ত্ৰাসৰ সৃষ্টি কৰিছে কৰোণা মহামাৰীয়ে। সমগ্ৰ বিশ্ব আজি স্থবিৰ হৈ পৰিছে, কাম কাজ সকলোখিনি, মানুহৰ জীৱন বিপন্ন হৈ পৰিছে, মানুহৰ জীৱন পানী ধান ওচৰা নিচিনা অৱস্থা হৈছে। বহুতে খাবলৈ পোৱা নাই, পিন্ধিবলৈ পোৱা নাই, লগতে আকৌ বানপানী আহিছে। সঁচাকৈ এনেকুৱা লাগিছে 2020 চনটো আমাৰ কাৰণে কাল হৈ যেন আহিছে। এইবাৰ আধাতে আমি ভ্ৰাম্যমান শেষ কৰি ঘৰলৈ আহিবলগীয়া হ'ল। বৰ দুখ লাগিছে আচলতে, আধাতে নাটক সামৰিবলগীয়া হ'ল, সকলো ফালৰ পৰাই লোকচান। সময়বোৰ নাযায় নোপোৱাই, গতিকে ঘৰতে আহি পেলাই বহুদিন কাম কৰা নাই। ভাবিলোঁ ৰবি শস্য অকণমান কৰোঁ, এটুকুৰা মাটি নিৰ্বাচন কৰি তাতে ৰবি শস্য আয়োজন কৰিছোঁ। জিকা, ভোল, বেঙেনা, ভেন্দি, হালধি, আদা, জাতিলাও, কোমোৰা, এনেকৈ গোটেইখিনিকে আৰু অলপ অলপকৈ কৰিছোঁ। হৈছেগৈ, অলপ অলপ বাঢ়িছে আৰু, মানে ভাল লাগিছে দেখি পেলাই। গতিকে এনেকৈ সময়বোৰ পাৰ কৰিছোঁ। তাৰ লগে লগে দুই এজন বন্ধুৰ তাগিদাত দুই এটা কবিতা আবৃত্তি কৰিছোঁ, শ্ৰোতা দৰ্শকে আঁকোৱালি লৈছে, ভাল লাগিছে। তাৰপিছতে মনলৈ আহিল যে অভিনয়ৰ সাধনা অব্যাহত ৰাখিবৰ বাবে কিবা এটা কৰোঁ। মনলৈ আহিল মোৰ বন্ধু ভাতৃপ্ৰতিম ভাস্কৰ জ্যোতি শৰ্মাৰ লগত কথা পাতিলোঁ। তেওঁ এটি কাহিনী মোক ক'লে, আপুনি নিৰ্বাচন কৰি দিয়ক। মই চিন্তা কৰিলোঁ, মনলৈ এটা কাহিনী আহিল, কাহিনীটোৰ নাম দিলোঁ ভগৱান। এজন শিল্পীৰ জীৱনক লৈ, জীৱনৰ দুৰ্দশা, জীৱনৰ সংগ্ৰাম, এক সৰুকৈ চুটিকৈ মানে কাহিনীটো বনোৱা হ'ল। তাৰপিছত মই এজন দুজন মানে ভাইটিৰ লগত মোবাইলতে আমি নিজকে ছেফ ৰাখি শ্বুটিং কৰিলোঁ। শ্বুটিঙৰ স্পট আমাৰ পথাৰ, পুখুৰী, পাৰ, তেনেকৈ যাতে মানুহৰ পৰা আঁতৰি পেলাই আমি কামখিনি কৰিব লাগিব, তেনেকৈ আমি কনচেপ্টটো কৰিলোঁ। এনেকুৱাকৈ সময়বোৰ পাৰ কৰিছোঁ, ভাল লাগিছে। বাসন্তী, অ বাসন্তী, বাসন্তী, অ বাসন্তী, ওলাই আহাচোন। খালি হাতে ল'ৰাটোক বিদায় জনালো। যোৱাৰ পৰত তাৰ চুলিখিনিত হাত বোলাই ক'লো, বন্ধু তই যাগৈ যা, ইপাৰে ভালকে থাকিবি। ভগৱানক প্ৰাৰ্থনা কৰিছো, কেতিয়াবা যদি আৰু জনম ল, মোৰ দৰে দুৰ্ভগীয়া শিল্পীৰ ঘৰত এতিয়াও কাহানিও আৰু জনম নল'বি। কেতিয়াবা আমালৈ মনত পৰিলে সৌ আকাশৰ পৰাই চাই থাকিবি দেই সোণ। নুমলীগড়ৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, অসম টুডে।